এই ৰান্ধনি কি কি হল আইও পাপৰ আৰু ইফালে দালি হৈ আছে আলু কেটা হোৱা আছে না আছে আছে নমস্কাৰ মই জ্যোতিস্মিতা আৰু আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅলৈ স্বাগতম জনালোঁ দেৰি কৰি হলেও ৰঙালী বিহুৰ সকলোকে বহুত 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 শুভেচ্ছা জনালোঁ আৰু ৰঙালী বিহু বুলি আমি কালি বিহু নাচিবলৈ গৈছিলোঁ দেই গাঁৱৰ ভাইটি ভণ্টিবিলাকৰ লগতে তো সেই বিহু নাচা হৈ আৰু আজি এটা সৰুকৈ পাৰ্টি এটা হ'ব তো তাৰে এতিয়া বজাৰ কৰিব যাম সকলোৱে মিলি তো মই বজাৰ কৰিব যাবৰ বাবে ৰেডি হৈ লওঁ প্ৰথমতে আৰু কালি বিহু নাচাৰ কিছু মুহূৰ্ত আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ তেতিয়ালৈকে মই ৰেডি হোৱালৈকে আপোনালোকে সেই ভিডিঅ' ক্লিপসমূহ অলপ চাই লওক বজাৰ কৰিব যাব লাগে বাপৰে আজি বহুত বজাৰ হ'ব যেন পাইছো দেই মই এইচ বা হিৰোটো কি বজাৰ কৰিব যাওঁ এতিয়া ক'ত যাম আমি আমাৰ লিখিত নাই লিখিত ক'ব যায় কি জানা ন যায় যায় সেই কথিত হৈ যায় লিখিত কথিত পুৰা খাইছো এইবাৰ বক কৈ থাকিবা এই হেল্ল' গাইছ বাহিৰে তোৰ কিবা আছে না নাই বিয়া আছে কিন্তু এইজনী বিয়াৰ কইনাও হয় দেই আজি পুৰা মইতো পুৰা পঠা পঠাও গৈ আছো তোক আহি পালো দিয়ক বজাৰ যিমান পাৰো চব উঠাই লৈ যাম মানে যিমান কিলো পাৰো আলু বিন ফাৰ্ষ্টতে চব্জি বজাৰ আৰু পিছত আলু বিন পিঁয়াজ হেল্ল' গাইজ জ্যোতিস্মিতাই মোক মোবাইলটো দিলে ভিডিঅ' কৰিব তাৰপিছত জ্যোতিস্মিতা তাৰপিছত এয়া নিকু তাৰপিছত এয়া দীপ আৰু এয়া মই এয়া দেখিছে এয়া বিহুৰ বজাৰ কৰিব আহিছোঁ বিহুৰ খানা চাওক ইহঁতৰ চিন্তা নাই বিয়া হোৱাৰ পিছত গিৰাক গেটাৰ চিন্তা নাই পইচা দিব আৰামছে বজাৰ কৰিব পাৰিব যাব হাই কৈ দিয়ক জেঠি হাই অঁ অঁ আজি কেনে আহিছে বেপাৰ নাই বঢ়িয়া আলু কেইটা হোৱাত আছে না আছে হৈ গ'ল আমাৰ বজাৰ কৰা আলু দুটাক আগতে পঠাই দিলোঁ কাৰণ আমাৰ বজাৰতো আৰু বহুত কিবা কিবি কিনিবলগীয়া আছিল তো সিহঁতক আৰু বাকী বজাৰখিনি কৰিবৰ কাৰণে আগতে পঠাইছোঁ বজাৰ বেগ আমাৰ লগতে নাই দুটা দুটা বেগ এয়া তাই এটা দোকানত গেলামাল গেলি যোৱা মাল কিনি আছে কি কি হাতী মেৰা জাতি পকা লগা পাঠি আমি দুটা অ নহয় মই পাঠা এনে ঠাণ্ডা কাবা হাক দিছে চবে মেৰিণ্ডা মামাই
2000 years later. Like, share, subscribe, kori dibo. Subscribe, kori dibo. Toh, aji loi. Bye-bye.